মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এইটো ভিডিঅ'ৰ জৰিয়তে আমি সমাধান কৰিম অনুশীলনী 2.1ত দিয়া প্ৰশ্নসমূহ। প্ৰথমতে আমি বহুপদৰ কথা চমুকৈ আলোচনা কৰি লওঁ, তাৰপিছত আমি প্ৰশ্নবোৰ সমাধান কৰিম। প্ৰথমতে আমি সৰু সৰু কিছুমান কথা আলোচনা কৰি লওঁ। ধৰি লোৱা এইটো এটা পদ, ইয়াৰে এক্স, এই এক্সটোক আমি কি বুলি কওঁ? এইটোক আমি চলক বুলি কওঁ। অকল এক্স বুলিয়ে নহয়, এক্স, ৱাই, জেড, এ, বি, চি এইবোৰক আমি কি বুলি কওঁ? চলক বুলি কওঁ। আৰু ইয়াতে ধৰি লৈ এটা ঘাট আছে, দুই। এই দুইটোক আমি কি বুলি কওঁ? ঘাট বুলি কওঁ, বা এইটোক আমি কি বুলি কওঁ? সূচক বুলি কওঁ, বা এইটোক আমি মাত্ৰা বুলি কওঁ। তাৰপিছত এই দুইটো এক্স স্কুৱেৰৰ লগত যে দুইটো আছে, এই দুইটোক আমি কি বুলি কওঁ? এইটোক আমি সহগ বুলি কওঁ। এইটোক আমি কওঁ সহগ। আৰু এই গোটেইখিনিকে মিলি আমি কি বুলি কওঁ? পদ বুলি কওঁ। এইটো এটা পদ, 2x² এইটো এটা পদ। তোমালোকে গম পালা, এইখিনি গোটেইখিনিকে মিলি পেলাই এইটো পদ বুলি কোৱা হয়। এক্স স্কুৱেৰৰ যিটো ওপৰত থাকে সংখ্যা, সেইকেইটোক কোৱা হয় ঘাট বা সূচক বা মাত্ৰা। আৰু এনেকুৱা ধৰণৰ এক্স, ৱাই, এ, বি, চি, ডি এইবোৰক কোৱা হয় চলক। আৰু এক্স স্কুৱেৰ বা এক্সৰ আগত যিকোনো সংখ্যা থাকে, সেই সংখ্যাটোক আমি কি বুলি কওঁ? সহগ। এতিয়া আমি কিছুমান বীজগাণিতিক ৰাহি লৈ লওঁ। তোমালোকে এইবোৰ ক্লাছ এইটত পাই আহিছা, এক্স প্লাছ টু বা 3x³ প্লাছ 2x প্লাছ 5, 3x² ল'লোঁ প্লাছ 10, বা y² মাইনাছ 5, এইবোৰ কোৱা হয় বীজগাণিতিক ৰাহি। ইয়াৰে আমি যদি চাওঁ চলকৰ ঘাট, এইটো হ'ল চলক, এক্সটো এটা চলক, ইয়াৰে ঘাট একো নাই, মানে কি আছে? এক এটা আছে, ইয়াৰে ঘাট এক আছে। আকৌ এইটো ৰাহি যদি চাওঁ, এক্সৰ ঘাট কিমান আছে? 3 আছে। আৰু এইটো এক্সৰ ঘাট কিমান আছে? 1 আছে। ঠিক একেদৰে এইটো ৰাহিত চালে এক্সৰ ঘাট কিমান দেখোঁ? 2 দেখিছোঁ। আকৌ এইটো ৰাহিত ৱাইৰ ঘাট কিমান আছে? 2 আছে। ইয়াতে কি দেখিলোঁ? আমি এক্সৰ ঘাট মানে চলকবোৰৰ ঘাট কি আছে? 1, 2 বা পূৰ্ণ সংখ্যা আছে। পূৰ্ণ সংখ্যা যদি থাকে, তেতিয়া সেই ৰাহিবোৰক কোৱা হয় বহুপদ। বহুপদ হ'বলৈ হ'লে চলকৰ ঘাটত কি থাকিব লাগিব? পূৰ্ণ সংখ্যা থাকিব লাগিব। পূৰ্ণ সংখ্যা তোমালোকে জানা, শূন্যৰ পৰা আৰম্ভ হয়, 0, 1, 2, 3, 4 এনেকুৱা ধৰণৰ। এই সংখ্যাবোৰ যদি থাকে, তেতিয়া সেই ৰাহিটোক কোৱা হয় বহুপদ। বহুপদ হ'বলৈ হ'লে এক্সৰ ঘাটত কি থাকিব লাগিব? পূৰ্ণ সংখ্যা থাকিব লাগিব। ইয়াৰে যিহেতু গোটেইকেইটাতে পূৰ্ণ সংখ্যা আছে, সেইকাৰণে এই গোটেইকেইটাই হ'ব বহুপদ। এই গোটেইবোৰে বহুপদৰ উদাহৰণ। বহুপদ হ'বলৈ হ'লে অকল মনত ৰাখিবা যে এক্স বা ৱাই বা চলকৰ ঘাট কি হ'ব লাগিব? পূৰ্ণ সংখ্যা হ'ব লাগিব। এতিয়া কোনবোৰ বহুপদ নহয় সেইবোৰ আমি আলোচনা কৰোঁ। যদি এক্স বা ৱাই বা চলকৰ ঘাট পূৰ্ণ সংখ্যা নহয়, তেতিয়া সেইটো বহুপদ নহ'ব। যেনে √x + 1, এই ৰাহিটোত চোৱা, এক্সৰ ওপৰত কি আছে? ৰুট আছে। ৰুটৰ সলনি আমি কি লিখিব পাৰোঁ? 1/2 লিখিব পাৰোঁ। ৰুটটো যদি আঁতৰাই দিওঁ, আমি 1/2 লিখিব পাৰোঁ। ৰুটৰ সলনি সদায় আমি 1/2 লিখিব পাৰোঁ। এইটো কি হৈ গ'ল? এক্স 1/2 + 1। এতিয়া এক্সৰ ঘাট কিমান আছে? 1/2। 1/2 এইটো এটা পূৰ্ণ সংখ্যা নহয়, সেইকাৰণে এই ৰাহিটো বহুপদ নহ'ব। √x বা √y, ৰুটৰ ভিতৰত যিকোনো চলক থাকক, তেনেকুৱাকৈ যদি থাকে, সেইবোৰ বহুপদ নহয়। আৰু যদি এনেকুৱাকৈ থাকে 1/y + 1, এইটো বহুপদ নহ'ব। কিয় নহ'ব? আমি ৱাইটোক যদি ওপৰত লিখোঁ, ৱাইটোক কেনেকুৱাকৈ লিখিব পাৰিম? y - 1, এইটো এনেকুৱা হ'ব। 1/y মানে y - 1 + 1। এতিয়া চোৱা, ৱাইৰ ঘাটটো কিমান আছে? -1। -1টো এটা পূৰ্ণ সংখ্যা নহয়, সেইকাৰণে এইটো বহুপদ নহ'ব। ইয়াত অকল ৱাই বুলিয়ে কথা নাই, ইয়াত বেলেগ চলকো থাকিব পাৰে, এক্সও থাকিব পাৰে, এ বা বিও থাকিব পাৰে। তেনেকুৱাকৈ যদি তলত থাকে, তেতিয়া সেই ৰাহিবোৰ বহুপদ নহ'ব। বা এনেকুৱাকৈ থাকিব পাৰে 5√t - 1, এইটোও বহুপদ নহ'ব, কাৰণ টিৰ ওপৰত কি আছে? ৰুট। ৰুটৰ সলনি আমি কি লিখিব পাৰোঁ? 1/2 লিখিব পাৰোঁ। এইটো আমি এনেকুৱাকৈ লিখিব পাৰোঁ, 5t 1/2 - 1। এতিয়া টিৰ ঘাটটো কিমান হ'ল? 1/2 হ'ল। 1/2 এটা পূৰ্ণ সংখ্যা নহয়, সেইকাৰণে এইটো এটা বহুপদ নহয়, এইবোৰ বহুপদ নহ'ব। যদি ৰাহিটো এনেকুৱাকৈ থাকে, x - √2, এতিয়া এইটো বহুপদ হ'ব নে নহ'ব? চ' আমি অকল চলকৰ ঘাটহে চাম। চলকৰ ঘাট কি আছে ইয়াতে?
এক, একটো একটা পূর্ণ সংখ্যা, সেই কারণে এটো বহুপদ হব। বাকি এইটো কোৱা হয় ধ্রুবক, এই ধ্রুবকটোর কথা নাই, ধ্রুবকটোর উপর ধ্রুব থাকিব পারে, সেইটো থাকিলে একো নহয়, অকল চলকটো চাব লাগে, চলকর ঘাতটো পূর্ণ সংখ্যা হব লাগে। এইটো যেহেতু চলকর ঘাতটো এক, এইটো এটা পূর্ণ সংখ্যা, সেই কারণে এইটো বহুপদ হব। ইয়াতে রুটটো থাকক একো নাই, এইটো এটা ধ্রুবক, ধ্রুবকটোর উপর রুট থাকিব পারে, ধ্রুবকটোর উপর রুট থাকিলেও সেইটো বহুপদ হয়। এতিয়া তোমালোকে ধরব পাইছা এইবোৰ হল বহুপদ আর এইবোৰ এনেকুৱাকে থাকিলে এইবোৰ বহুপদ নহয়। এতিয়া আমি বহুপদর কিছুমান ভাগ চাই লওঁ। এতিয়া বহুপদবোৰক পদৰ সংখ্যা লৈ বহুপদবোৰক ভাগ কৰা হৈছে, যেনে এক পদ, দ্বিপদ, ত্ৰিপদ তেনেকুৱা। যদি এটাই পদ থাকে তেতিয়া এইটো এক পদ বুলি কয়। এক পদ বহুপদ কোনবোৰ হ'ব? এটাই পদ থাকিব লাগিব, যেনেকুৱা থ্ৰী এক্স, এইটো এটা এটাই পদ আছে, এইটো এটা এক পদ হ'ব। বা এনেকুৱা থাকিলে ফাইভ এক্স স্কুয়ার, ইয়াতো এটাই পদ আছে, এইটো হ'ব এক পদ। বা এনেকুৱা হ'ব পাৰে মাইনাস টু এক্স, এইটো এক পদ হ'ব। এনেকুৱা ধৰণৰ বহুপদবোৰক আমি কওঁ এক পদ। তাৰপিছত আহিলে দ্বিপদ, দ্বিপদ মানে দুটা পদ থাকিব লাগিব, দুটা পদ থাকিলে সেইটোক দ্বিপদ বুলি কোৱা হয়। দুটা পদ যেনে এক্স প্লাছ টু, ইয়াত দুটা পদ আছে, এইটো এটা পদ, এইটো এটা পদ, এনেকুৱাকৈ দুটা পদ আছে, মাজত যোগ আছে, যোগ আছে মানে এইটো এটাই ৰাহি, ইয়াতে দুটা পদ আছে, সেইকাৰণে এইটো দ্বি পদ। বা এনেকুৱা হ'ব পাৰে থ্ৰী ৱাই স্কুৱেৰ প্লাছ টেন, ইয়াতো দুটা পদ আছে, এইটো এটা পদ আৰু এইটো এটা পদ, এই দুটা পদ, সেইকাৰণে এইটো কওঁ দ্বি পদ বুলি ক'ব। এনেকুৱা ধৰণৰ ৰাহিবোৰক দ্বি পদ বুলি কয়। যদি তিনিটা পদ থাকে তেতিয়া সেইটোক ত্ৰিপদ বুলি কয়। তিনিটা পদ এনেকুৱাকৈ থাকিব পাৰে এক্স প্লাছ ৱাই প্লাছ জেড, ইয়াত তিনিটা পদ আছে, এইটো পদ আৰু এইটো পদ, এইটো এটা ত্ৰিপদ বহুপদ। বা এনেকুৱাকৈ থাকিব পাৰে থ্ৰী এক্স স্কুৱেৰ প্লাছ এক্স প্লাছ টেন, ইয়াতো তিনিটা পদ আছে, এক দুই তিনি, এইটো এটা ত্ৰিপদ। আৰু যদি তিনিটা পদতকৈ বেছি পদ থাকে তেতিয়া আমি এইটোক বহুপদ বুলি ক'ব পাৰোঁ, তিনিটা পদতকৈ বেছি, ধৰি লোৱা এ প্লাছ বি প্লাছ চি মাইনাছ টেন, ইয়াত চাৰিটা পদ আছে, এক দুই তিনি চাৰি, তিনিটা পদতকৈ বেছি আছে, সেইটোক আমি বহুপদ বুলি কওঁ। বা এনেকুৱাকৈ থাকিব পাৰে এক্স স্কুৱেৰ প্লাছ ৱাই স্কুৱেৰ প্লাছ জেড স্কুৱেৰ মাইনাছ ফাইভ, এইটো এটা তিনিটা পদতকৈ বেছি, এইবোৰক আমি অকল বহুপদ বুলি ক'লে হ'ব। বাকী যদি এটা পদ থাকে সেইটোক আমি এক পদ বুলি কওঁ, বা দুটা পদ থাকিলে দ্বিপদ, বা তিনিটা পদ থাকিলে ত্ৰিপদ, সেনেকুৱাকৈ বহুপদবোৰক ভাগ কৰা হৈছে। এইবোৰ হ'ল বহুপদৰ পদৰ সংখ্যা চাই ভাগ কৰা হৈছে। বহুপদৰ পদৰ সংখ্যা চাই যদি ভাগ কৰোঁ তেতিয়া এক পদ, দ্বিপদ, ত্ৰিপদ আৰু বহুপদ এনেকুৱাকৈ আহে। যদি আমি বহুপদৰ মাত্ৰা চাই ভাগ কৰোঁ তেতিয়া বহুপদবোৰক এনেকুৱাকৈ ভাগ কৰে, ৰৈখিক বহুপদ বা দ্বিঘাত বহুপদ বা ত্ৰিঘাত বহুপদ। এতিয়া আমি সেইবোৰ আলোচনা কৰোঁ। বহুপদৰ মাত্ৰা চাই বহুপদক ভাগ কৰিম। এতিয়া আমি আগতে আমি পদ চাই ভাগ কৰিছোঁ, এতিয়া মাত্ৰা চাই ভাগ কৰিম। বহুপদটোৰ আটাইতকৈ ডাঙৰ ঘাত বা মাত্ৰা যদি এক হয় সেইটো কয় ৰৈখিক বহুপদ। আটাইতকৈ ডাঙৰ ঘাতটো কি হ'ব লাগিব? এক হ'ব লাগিব। উদাহৰণস্বৰূপে এনেকুৱা হ'ব পাৰে এক্স প্লাছ ৱাই মাইনাছ ফাইভ, ইয়াত তিনিটা পদ আছে একো কথা নাই, কিন্তু আটাইতকৈ ডাঙৰ ঘাত, ইয়াৰে ঘাত কিমান আছে এক, ৱাইৰো ঘাত কিমান আছে এক, আটাইতকৈ ডাঙৰ ঘাত ইয়াতে এক আছে, সেইকাৰণে এইটো ৰৈখিক বহুপদ। বা এনেকুৱা হ'ব পাৰে টু এক্স মাইনাছ ওৱান, এতিয়া এই ৰাহিটোত চলকটোৰ ঘাত কিমান আছে? একো নাই মানে এক আছে। যদি চলকটোৰ ঘাত বা আটাইতকৈ ডাঙৰ ঘাত যদি এক থাকে তেতিয়া সেইটোক ৰৈখিক বহুপদ বুলি কয়, ইত্যাদি। তাৰপিছত আহিলে দ্বিঘাত বহুপদ। দ্বিঘাত বহুপদ হ'বলৈ হ'লে আটাইতকৈ ডাঙৰ ঘাতটো কিমান হ'ব লাগিব? দুই হ'ব লাগিব, দুইতকৈ বেছি হ'ব নোৱাৰিব। ধৰি লোৱা এইটো এটা ৰাহি, এই ৰাহিটোত আটাইতকৈ ডাঙৰ ঘাত কিমান আছে? দুই। ইয়াৰে এক্সৰ ঘাত দুই আছে আৰু ইয়াৰে এক্সৰ ঘাত এক আছে, আটাইতকৈ ডাঙৰ ঘাতটো যিহেতু দুই আছে সেইকাৰণে এইটো দ্বিঘাত বহুপদ হ'ব। বা এনেকুৱা হ'ব পাৰে থ্ৰী এক্স স্কুৱেৰ মাইনাছ ফাইভ, এইটো এটা দ্বিঘাত বহুপদ, কাৰণ এক্সৰ ঘাত কিমান আছে? দুই। তিনি নম্বৰত আহিলে ত্ৰিঘাত। ত্ৰিঘাত হ'ল বহুপদটোৰ আটাইতকৈ ডাঙৰ ঘাতটো কিমান হ'ব লাগিব? তিনি হ'ব লাগিব, তেতিয়া এইটো ত্ৰিঘাত বহুপদ বুলি কোৱা হয়। ধৰি লোৱা এনেকুৱা ফ'ৰ এক্স কিউব, চ' এইটোত এটাই পদ আছে কিন্তু ইয়াৰে চলকৰ ঘাত কিমান আছে? তিনি আছে, এইটো এটা ত্ৰিঘাত হ'ব। ঠিক একেদৰে এক্স কিউব এনেকুৱাকৈ থাকিব পাৰে এক্স কিউব মাইনাছ টু এক্স স্কুৱেৰ প্লাছ এক্স মাইনাছ ওৱান। এই ৰাহিটোলৈ চোৱা, ইয়াতে আটাইতকৈ ডাঙৰ ঘাত কিমান আছে? এক্সৰ তিনি আছে, এই এক্সৰ ঘাত কিমান আছে? দুই আছে,
আর এ এক ছয় ঘাট এক নাই মানে এক এটা আছে। এই রাহিটোর আটাইতকৈ ডাঙৰ ঘাটটো কিমান আছে? তিনি আছে। সেই কারণে এই রাহিটো হব ত্রিঘাত বহুপদ। তোমালোকে ধরব পাৰিছা রৈখিক বহুপদ, দ্বিঘাত আর ত্রিঘাত বহুপদ। এতিয়া আমি অনুশীলনীর প্রশ্নবোৰ সমাধান করি। অনুশীলনী 2.1 এক নম্বর প্রশ্ন দিছে, তলর কোনকেইটা রাহি এটা চলকযুক্ত বহুপদ আর কোনকেইটা নহয়, তোমার উত্তরের যুক্তি দিয়া। আমাক ইয়াতে কিছুমান রাহি দিয়া আছে। এই রাহিবোৰ এটা চলকযুক্ত বহুপদ হয় নে নহয় আমি কব লাগে আর যুক্তি সহকারে আমি উত্তর দিব লাগিব। এক নম্বর প্রশ্ন দিছে 4x² - 3x + 7। প্রথমতে আমি বিচার করে লো এইটা বহুপদ হয় নে নহয়। ইয়াৰে চোৱা চলকটোৰ ঘাট এক্সৰ ঘাট কিমান আছে? 2। ইয়াৰে এক্সৰ ঘাট একো নাই মানে এটা এক আছে। আমি জানো বহুপদ হবলে হলে চলকৰ ঘাট কি হব লাগিব? পূর্ণ সংখ্যা হব লাগিব। ইয়াত দেখিছো আমি 2 আছে আর 1 আছে, 2 আর 1 পূর্ণ সংখ্যা। যেহেতু চলকৰ ঘাট ইয়াতে পূর্ণ সংখ্যা, সেই কারণে এই রাহিটো এটা বহুপদ হব। সেই কারণে আমি লিখিম হয়, এইটো এটা বহুপদ হয়। আর আমি কারণ লিখিব লাগিব। কারণ আমি কি লিখিম? ইয়াৰে এক্সৰ সূচক বা ঘাট পূর্ণ সংখ্যা, সেই কারণে এই রাহিটো এটা বহুপদ হয়। এক্সৰ সূচক বা ঘাট পূর্ণ সংখ্যা। এতিয়া 2 নম্বর প্রশ্ন, y² + √2। ইয়াৰে ওয়াইৰ ঘাট বা সূচক কিমান আছে? 2 আছে, 2 এটা পূর্ণ সংখ্যা হয়। সেই কারণে এইটো এটা কি হব? বহুপদ হব। ইয়াতে √2 আছে, এইটোৰ লগত একো কথা নাই। আমি কি চাব লাগিব? চলকৰ ঘাট চাব লাগিব। চলকৰ ঘাটটোহে পূর্ণ সংখ্যা হব লাগিব। ইয়াৰে চলকৰ ঘাট পূর্ণ সংখ্যা, চলকৰ ঘাটটো কি আছে? 2 আছে। সেই কারণে এই রাশিটো এটা বহুপদ হব। কারণত আমি কি লিখিম? ওয়াইৰ সূচক বা ঘাট পূর্ণ সংখ্যা। এতিয়া 3 নম্বর প্রশ্ন, 3√t + t√2। এতিয়া চাই ইয়াৰে টিৰ ওপৰত ৰুট আছে, টিৰ ওপৰত ৰুট আছে মানে ৰুটৰ সলনি আমি কি লিখিব পাৰোঁ? 1/2 লিখিব পাৰোঁ। আমি কি দেখিলোঁ? টিৰ ঘাটটো 1/2, 1/2 এটা পূর্ণ সংখ্যা নহয়। সেই কারণে এই রাশিটো বহুপদ নহব। কারণ কিয়? ইয়াত 3 আছে, টিৰ ওপৰত ৰুট আছে, ৰুটৰ সলনি আমি কি লিখিব পাৰোঁ? 1/2 প্লাস এইটো টিৰ ওপৰত ঘাট 1 আছে। ইয়াৰে দ্বিতীয় পদৰ টিৰ ঘাট 1 আছে, ইয়াৰে 1 এটা পূর্ণ সংখ্যা হয়। এই দ্বিতীয় পদটো বহুপদ হ'ব পাৰে, কিন্তু ইয়াৰে প্ৰথম পদটো বহুপদ নহয়। সেই কারণে এই রাশিটো বহুপদ নহব। কারণ কিয়? ইয়াৰে টিৰ ঘাট কি দেখিছো আমি? 1/2, 1/2 পূর্ণ সংখ্যা নহয়। সেই কারণে এই রাশিটো বহুপদ নহব। উত্তৰত আমি লিখিম নহয়। কারণ আমি কি লিখিম? কারণ প্রথম পদর টির সূচক পূর্ণ সংখ্যা নহয় বা টির ঘাট পূর্ণ সংখ্যা নহয়। এতিয়া 4 নম্বর প্রশ্ন, y + 2/y। ইয়াৰে প্রথম পদটো একৰ ঘাট কি আছে? 1 আছে, এইটো এটা বহুপদ হ'ব পাৰে। কিন্তু ইয়াৰে দ্বিতীয় পদত কি আছে? y2 তলত আছে, মানে আমি কেনেকুৱাকৈ লিখিব পাৰোঁ? y টো তলত থাকিলে আমি যদি ওপৰত লিখো, ওয়াইৰ ঘাটটো কি হ'ব? -1 হ'ব। ইয়াৰে ওয়াইৰ ঘাট বা সূচক আমি কি দেখিলোঁ? -1। এইটো -1টো এটা পূর্ণ সংখ্যা নহয়, সেই কারণে এই রাশিটো এটা বহুপদ নহব। এই কারণে আমি উত্তৰ লিখিম নহয়। কারণ কিয়? কারণ ইয়াৰে দ্বিতীয় পদৰ ওয়াইৰ সূচক পূর্ণ সংখ্যা নহয়। এতিয়া 5 নম্বর প্রশ্ন, x³ + y³ + z⁴৫০। ইয়াৰে এক্সৰ ঘাট বা সূচক কিমান আছে? 10। ওয়াইৰ ঘাট আছে 3 আৰু জেডৰ ঘাট আছে 50। ইয়াতে চলকবোৰৰ ঘাট পূর্ণ সংখ্যা হয়, এইটো এটা বহুপদ হয়। কিন্তু প্ৰশ্নত আমাক সুধিছে এটা চলকযুক্ত বহুপদহে হয় নে নহয় সুধিছিলে। কিন্তু এইটো এটা চলকযুক্ত বহুপদ নহয়। ইয়াতে এটা চলক এক্স আছে, এটা চলক ৱাই আছে আৰু এটা চলক জেড আছে। ইয়াতে 3টা চলক আছে, সেইকাৰণে এইটো নহয় হ'ব উত্তৰটো। কিন্তু এইটো এটা বহুপদ হয়, কিন্তু এটা চলকযুক্ত বহুপদ নহয়। তোমালোকে মন কৰিবা, এইটো এটা চলকযুক্ত বহুপদ নহয়। প্ৰশ্নত আমাক এটা চলকযুক্ত বহুপদ হয় নে নহয় সুধিছে, সেইকাৰণেহে আমি এইটো লিখিছোঁ নহয় বুলি। এইটো এটা চলকযুক্ত বহুপদ নহয়, কারণ এই রাহিটত 3টা চলক আছে। যদি প্রশ্নত অকল সুদিলে হয় এই বহুপদ হয় নে নহয়, তেতিয়া কিন্তু হয় হলে হয়। যেহেতু প্রশ্নত সুদিছিলে এটা চলকযুক্ত বহুপদ হয় নে নহয়, সেই কারণে উত্তরটা নহয় হয়েছে। এতিয়া 2 নম্বর প্রশ্ন, তলৰ প্রতিটোৰে x² সহক লিখা। আমাক ইয়াতে রাহিবোৰৰ x² সহক লিখিব দিছে। 1 নম্বর প্রশ্নটো লিখছো 2 + x² + x। ইয়াতে x² সহক বুলি কৈছে, আমি x² চাম। এইটো x² ইয়াৰে
হক ইয়াতে কি আছে একো নাই একো নাই মানে কি থাকে সদায় আমি জানো একো নাই মানে আমি 1 লিখিম x স্কয়ার হক ইয়াতে একো নাই মানে এটা 1 আছে উত্তরটো হবো x স্কয়ার হক 1 যেহেতু প্রশ্নটো কল x স্কয়ার কৈছে তোমালোকে x স্কয়ার পদটোহে সাবা আর x স্কয়ার পদৰ লগত কি আছে হেইটো লিখিবা একো না থাকিলে 1 লিখিবা তাৰ বাহিৰে যদি বেলেগ সংখ্যা থাকে সেই সংখ্যাও লিখিব লাগিব প্লাসত থাকিলে লিখিব নালাগে প্লাস চিহ্নটো কিন্তু মাইনাসত থাকিলে মাইনাস চিহ্নটো দিব লাগিব এতিয়া দুই নম্বৰ বস্তু লৈছো ইয়াতে x স্কয়ারৰ লগত কি আছে এটো x স্কয়ার ইয়াতে x স্কয়ারৰ লগত আকো একো নাই মানে এটা 1 আছে কিন্তু ইয়াতে কি আছে মাইনাস চিহ্ন আছে আমি মাইনাস চিহ্নটো লিখিব লাগিব এই কাৰণে x স্কয়ার হ'ব কি হ'ব মাইনাস 1 হ'ব এতিয়া তিনি নম্বৰ প্ৰশ্ন এটো x স্কয়ারৰ লগত কি আছে পাই বাই 2 x স্কয়ারৰ লগত যিয়া থাকে হেইটোৱে হয় x স্কয়ারৰ সহগ ইয়াতে পাই বাই 2 আছে x স্কয়ারৰ সহগ হ'ব পাই বাই 2 এতিয়া 4 নম্বৰ প্ৰশ্ন ইয়াতে x স্কয়ার সহগ বলি কৈছে এই ৰাহিটো x স্কয়ারে নাই যেহেতু x স্কয়ারে নাই সেই কাৰণে x স্কয়ার সহগ কি হ'ব শূন্য হ'ব যদি প্ৰশ্নত x স্কয়ার সহগ বিচাৰে আৰু ৰাহিটোত x স্কয়ারে নাথাকে তেতিয়া x স্কয়ার সহগ শূন্য হ'ব এতিয়া 5 নম্বৰ প্ৰশ্ন প্ৰথমতে আমি পূৰণ কৰি ল'ব লাগিব তাৰ পিছতে আমি x স্কয়ার সহগ উলিয়াব পাৰিম 2x এৰ এই তিনিটা পদক পূৰণ কৰিম আকৌ মাইনাস 3 এৰ এই তিনিটা পদক পূৰণ কৰিম 2x bracket x square minus 3x plus 1 আকো minus 3 bracket 18 টা পদ আহিব ইয়াৰে হক এখন মানে 1 এটা আছে 2 আৰু 1 পূৰণ কৰিলে 2 হ'ব x square x পূৰণ কৰিলে হ'ব x cube 2 আৰু 3 পূৰণ কৰিলে 6 হ'ব x আৰু x পূৰণ কৰিলে x square হ'ব 2x into 1 কৰিলে 2x হ'ব minus আৰু plus পূৰণ কৰিলে minus হ'ব 3 আৰু x square পূৰণ কৰিলে 3x square হ'ব মাইনাস আৰু মাইনাস পূৰণ কৰিলে প্লাছ হ'ব 3 আৰু 3 পূৰণ কৰিলে 9 হ'ব 9x হ'ব মাইনাস আৰু প্লাছ পূৰণ কৰিলে মাইনাস হ'ব 3 ইনটু 1 পূৰণ কৰিলে 3 হ'ব এতিয়া এইটো x স্কয়ার এইটো x স্কয়ার আমি ইয়াতে যোগ বিয়োগ কৰিব পাৰিম ইয়াতে আছে মাইনাস 6 আৰু ইয়াতে আছে মাইনাস 3 মাইনাস 6 আৰু মাইনাস 3 আই কৰিলে আমি কিমান পাম দুটা সংখ্যাৰ আগত যদি বিয়োগ থাকে আমি সংখ্যা দুটা যোগ কৰোঁ আৰু আগত কি চিহ্ন দিওঁ মাইনাস চিহ্ন দিওঁ এই দুটা পদ কৰিলে আমি পাম মাইনাস 9x স্কয়ার ইয়াত যদি এক্স কিউব নাই এইটো একে থাকিব টু এক্স কিউব এই দুটা পদ কৰি আমি কিমান পালোঁ মাইনাছ 9x স্কুৱেৰ আকৌ ইয়াতে প্লাছ 9x আছে প্লাছ 2x আছে দুটা আমি যোগ কৰিম ন আৰু 2 যোগ কৰি আমি পাম 11 এইটো 11x মাইনাছ 3 এতিয়া আমাক প্ৰশ্নত এক্স স্কুৱেৰৰ সহগ বিচাৰিছিলে এইটো এক্স স্কুৱেৰ ইয়াৰে সহগ কি আছে মাইনাছ 9 এতেকে এক্স স্কুৱেৰৰ সহগ হ'ব মাইনাছ 9 এতিয়া 3 নম্বৰ প্ৰশ্ন 35 মাত্ৰাযুক্ত এটা দ্বিপদ আৰু 100 মাত্ৰাযুক্ত এটা একপদৰ এটাকৈ উদাহৰণ দিয়া আমাক এই প্ৰশ্নটোত 35 মাত্ৰাযুক্ত এটা দ্বিপদৰ উদাহৰণ দিব দিছে আৰু 100 মাত্ৰাযুক্ত এটা একপদৰ উদাহৰণ দিব দিছে আমি আগতে আলোচনা কৰিছোঁ দ্বিপদ মানে দুটা পদ থাকিব লাগিব আৰু একপদ মানে এটা পদ থাকিব 35 মাত্ৰাযুক্ত তোমালোকে যিকোনো উদাহৰণ দিলে হ'ল অকল মাত্ৰাটো কিমান হ'ব লাগিব 35 হ'ব লাগিব প্ৰথমতে আমি 35 মাত্ৰাযুক্ত দ্বিপদ এটাৰ উদাহৰণ দিওঁ চোৱা 35 মাত্ৰা এটা যিকোনো তোমালোকে চলক ল'ব পাৰা ধৰি লওঁ আমি এক্স ল'লোঁ এক্স টু দ্য পাৱাৰ 35 প্লাছ আৰু এটা পদ লাগিব কাৰণ দ্বিপদ বুলি কৈছে আৰু এটা পদ তোমালোকে যিকোনো ল'ব পাৰা আমি ধৰিলোঁ 1 এক্স টু দ্য পাৱাৰ 35 প্লাছ 1 এইটো হ'ব 35 মাত্ৰাযুক্ত এটা দ্বিপদ ইয়াতে এক্সৰ ঠাইত তোমালোকে যিকোনো চলক ল'ব পাৰা বা ওৱানৰ ঠাইত ইয়াতে যিকোনো সংখ্যা লিখিব পাৰা বা ইয়াতে আকৌ চলকো লিখিব পাৰা এতিয়া আমি 100 মাত্ৰাযুক্ত এক পদৰ উদাহৰণ দিম এক পদ মানে অকল এটাই পদ হ'ব লাগিব আৰু মাত্ৰা কিমান হ'ব লাগিব 100 ইয়াতে চলকটো আমি কি ল'লোঁ এ যিকোনো চলক ল'ব পাৰা তোমালোকে এ টু দ্য পাৱাৰ 100 এইটো হ'ল এক পদ আৰু ইয়াৰে মাত্ৰা কিমান আছে 100 এনেকুৱাকৈ তোমালোকে যিকোনো উদাহৰণ লৈ দিব পাৰা এতিয়া 4 নম্বৰ প্ৰশ্ন তলৰ বহুপদবোৰৰ মাত্ৰা লিখা আমাক ইয়াতে বহুপদ দিয়া আছে আৰু এই বহুপদবোৰৰ মাত্ৰা লিখিব দিছে এতিয়া আমি এক্সৰ ঘাত চাম এক্সৰ ঘাত আটাইতকৈ ডাঙৰ ঘাতটো কিমান ইয়াৰে এক্সৰ ঘাত 3 আছে এইটোত এক্সৰ ঘাত 2 আছে আৰু এইটোত এক্সৰ ঘাত 1 আছে ইয়াতে আটাইতকৈ ডাঙৰ এক্সৰ ঘাতটো কিমান 3 সেইকাৰণে মাত্ৰাও কিমান হ'ব 3 হ'ব আটাইতকৈ ডাঙৰ ঘাতটো যিমান সেইটোৱে হ'ল বহুপদটোৰ মাত্ৰা এই বহুপদটোৰ মাত্ৰা কিমান হ'ব 3 হ'ব কাৰণ আটাইতকৈ ডাঙৰ ঘাতটো হ'ল 3 সেইকাৰণে আমি লিখিম মাত্ৰা 3 দুই নম্বৰত দি আছে 4 মাইনাছ ৱাই স্কুৱেৰ ইয়াৰে চলক ৱাই ৱাইৰ ঘাত কিমান আছে 2 আটাইতকৈ ডাঙৰ ঘাতটো 2 আছে সেইকাৰণে ইয়াৰ মাত্ৰা কিমান হ'ব 2 হ'ব
এতিয়া 3 নম্বৰ প্ৰশ্ন এই বহুপদটোলৈ চাওঁ ইয়াতে অকল চলক এটা আছে টি আছে আৰু টিৰ ঘাত একো নাই মানে আমি কি জানো এক এটা আছে ইয়াতে যেহেতু অকল এটাই টি আছে বা এটাই চলক আছে আৰু এই চলকটোৰ ঘাত কিমান আছে এক এটা আছে সেইকাৰণে মাত্ৰাও কিমান হ'ব একে হ'ব একো ঘাত দিয়া নাথাকিলে তোমালোকে জানিব লাগিব যে ঘাত এক এটা হয় মানে ইয়াতে এটা এক আছে সেইকাৰণে ঘাত কি হ'ব এক হ'ব সেইকাৰণে মাত্ৰাও একে হ'ব এতিয়া সাইনৰ প্ৰশ্ন ইয়াতে দিয়া আছে থ্ৰী থ্ৰীটো এটা চলক নহয় থ্ৰীটো এটা ধ্ৰুৱক হয় যিহেতু চলক নাই যদি চলক নাথাকে অকল ধ্ৰুৱক থাকে তেতিয়া মাত্ৰা কি হয় শূন্য হয় তোমালোকে মন কৰিবা চলক নাথাকিলে যদি অকল ধ্ৰুৱক থাকে মানে এনেকুৱা তিনি থাকে বা পাঁচ থাকে এনেকুৱা ধৰণৰ সংখ্যাবোৰ থাকে তেতিয়া মাত্ৰা কিমান হ'ব শূন্য হ'ব মাত্ৰা আমি অকল চলকৰহে চাওঁ চলক যিহেতু নাই সেইকাৰণে মাত্ৰাও ইয়াতে শূন্য হ'ব এতিয়া পাঁচ নম্বৰ প্ৰশ্ন তলৰ ৰৈখিক দ্বিঘাত আৰু ত্ৰিঘাত বহুপদবোৰ শ্ৰেণী বিভাজন কৰা আমি প্ৰথমতে শিকিছোঁ ৰৈখিক দ্বিঘাত আৰু ত্ৰিঘাত বহুপদ ৰৈখিক বহুপদ হ'বলৈ হ'লে আটাইতকৈ ডাঙৰ ঘাতটো কিমান হ'ব লাগিব এক হ'ব লাগিব এক হ'লেহে সেইটো কি হ'ব ৰৈখিক বহুপদ হ'ব বা দ্বিঘাত হ'বলৈ হ'লে আটাইতকৈ ডাঙৰ ঘাতটো কিমান থাকিব লাগিব দুই থাকিব লাগিব তেতিয়া সেইটো ত্ৰিঘাত হ'ব আৰু ত্ৰিঘাত হ'বলৈ হ'লে বহুপদটোৰ আটাইতকৈ ডাঙৰ ঘাতটো কিমান হ'ব লাগিব তিনি হ'ব লাগিব তেতিয়া ত্ৰিঘাত হ'ব এতিয়া এক নম্বৰ প্ৰশ্নটো লৈছোঁ এক্স স্কুৱেৰ প্লাছ এক্স ইয়াতে প্ৰথম পদটোৰ ঘাত দুই আছে আৰু দ্বিতীয় পদটোৰ ঘাত এক আছে একো নাই মানে এক আছে আটাইতকৈ ডাঙৰ ঘাতটো কিমান দেখিলোঁ আমি দুই আছে সেইকাৰণে এইটো কি হ'ব দ্বিঘাত হ'ব এইটো দ্বিঘাত বহুপদ হ'ব কাৰণ আটাইতকৈ ডাঙৰ ঘাতটো দুই আছে এতিয়া দুই নম্বৰ প্ৰশ্ন এক্স মাইনাছ এক্স কিউব ইয়াতে এক্সৰ ঘাত এক আছে আৰু এ এক্সটোৰ দ্বিতীয় পদৰ এক্সৰ ঘাত কিমান আছে তিনি আছে আটাইতকৈ ডাঙৰ ঘাতটো কি দেখিলোঁ আমি তিনি সেইকাৰণে এইটো কি হ'ব ত্ৰিঘাত হ'ব এতিয়া তিনি নম্বৰ প্ৰশ্ন এই বহুপদটোৰ আমি চাওঁ আটাইতকৈ ডাঙৰ ঘাত কিমান প্ৰথম পদটোৰ ঘাত আছে এক দ্বিতীয় পদটোৰ ঘাত কিমান আছে দুই আটাইতকৈ ডাঙৰ ঘাতটো হৈ গ'ল দুই সেইকাৰণে এই বহুপদটো কি হ'ব দ্বিঘাত বহুপদ হ'ব এতিয়া ওৱান প্লাছ এক্স ইয়াতে চলক অকল এক্স এটাই আছে ইয়াৰে ঘাত একো নাই মানে কি এটা আছে এক এটা আছে সেইকাৰণে এইটো কি হ'ব ৰৈখিক বহুপদ হ'ব যিহেতু ঘাত এক আছে এতিয়া এই পদটোৰ তিৰ ঘাত কিমান আছে তিৰ ঘাত ইয়াতে একো নাই মানে এটা এক আছে যিহেতু তিৰ ঘাত এক আছে সেইকাৰণে এই পদটো হ'ব ৰৈখিক বহুপদ আছে আৰ স্কুৱেৰ আৰৰ ঘাত কিমান আছে টু আছে মানে দুই আছে দুই থাকিলে এইটো কি হয় তিৰ ঘাত বহুপদ হয় ছেভেন এক্স কিউব এতিয়া এক্সৰ ঘাত ইয়াতে কিমান আছে তিনি আছে এক্সৰ ঘাত তিনি থাকিলে এইটো কি হ'ব ত্ৰিঘাত হ'ব